যেহেতু তাই দোকান নেলাগে বুলি ক'লে, কাপোৰ বম বুলি ক'লে, মানে গামোচা বম বুলি ক'লে, সেইকাৰণে তাইৰ কাৰণে সূতাই লৈ গৈছোঁ। মেইনকৈ এইফালে বগা সূতা আৰু এইফালে ৰঙা সূতা। যোনদিনাখন আমি গৈছিলোঁ তাত ককাৰ ওচৰত ব্লেংকেট নাছিল, তেওঁ কেঠা লৈ আছিল। ভাবিছোঁ ব্লেংকেট দুখনমান লৈ যাওঁ, তেতিয়া ভাল হ'ব, ককায়ো ল'ব পাৰিব, আইতাও ল'ব পাৰিব। এইখন এখন লৈ লৈছোঁ আৰু এইখন। ৰংকেইটা কেনেকুৱা লাগিছে ক'ব, মানে অলপ ধুনীয়া দেখিলে ভাল লাগে নিজৰে। এখন চাই লওক, এয়া তাঁতশাল অলৰেডি ৰেডি কৰি থোৱা আছে। এইফালে ইনিচিয়েল ইনভেষ্টমেণ্ট মই কৰি দিছোঁ, এতিয়া বাকী তাইৰ ওপৰত দায়িত্ব থাকিব যে কেনেকৈ চলিব পাৰিব। এইটোৱে হৈছে লাইভলিহুডৰ ওপৰত যোনটো মই গুৰুত্ব দিম কৈছিলোঁ, এটা ষ্টেপ লৈছোঁ। এয়া যদি আপোনালোকে চাই, এইফালে ডক্টৰ কাৰেণ দাদা, এইফালে চাই দিয়ক, এইয়া আজি কাৰেণ্ট পূৰা মেচিন মেচিন কিবা কিবি লৈ আহিছে। এতিয়া তেওঁৰ ট্ৰিটমেণ্ট চলি আছে বৰ্তমান। এয়া ককা ঠিক আছে, পাৱাৰখন ওপৰলৈ উঠাওক, এই দিয়া নিজে উঠাব। অঁ উঠাওক, উঠাইছে নাই কেতিয়াবা? আগতে উঠাইছে এখন, সেইটো আৰম্ভ কৰা হৈছে। ট্ৰিটমেণ্টৰ কাম দাদাই কৰি আছে। এতিয়া থাৰ্ড হৈছে যোনটো তেওঁলোকৰ ঘৰ। তেওঁলোকে বাঁহ আনি পেলাই বেৰ চেৰ সব লগাই দিব, অকল ওপৰ টিংপাতখিনি মই দায়িত্ব লৈ লৈছো। দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদী